হেল্ল' বন্ধুসকল আপোনালোক চবেই ভালে আছে আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'খন চাই আছে চাই কেনে লাগিছে আপোনালোকে মোক কমেণ্টত জনাব আৰু আপোনালোকে মোৰ ভিডিঅ'খন যিমান পাৰে শ্বেয়াৰ কৰিব তো বন্ধুসকল মোৰ ভিডিঅ'খন আজি হ'ল ৰঙালাও খেতিৰ অৰ্জুনা এফ ওৱান ৰঙালাও খেতিৰ ভিডিঅ' তো পুনৰাই দিব লগা হ'ল এইকাৰণেই তো এই রঙালাউ খেতে দুই বিঘা মাটিৰ রঙালাউ খেতে করা হয়েছে মাজত আলু আছে এটা আলু গছবিলা মরি যাবলে আরম্ভ কৰিছে ঠান্ডার প্রকোপটা অল্প বেশি হয়েছে তো ঠান্ডার আমেজ লই মর্নিংতে বছরের অন্তিম সময়ত তো আপনার আজি আকৌ পুনরায় মানে ভিডিও এখন দিবলে গৈ আছো তো আজি মই দিবলৈ গৈ আছোঁ ৰঙালাও গছৰ পাতবিলাক হেতাও পৰা হৈছে আৰু গছৰ চেহেৰা অলপ ৰঙা পৰণ হৈছে কিয় হৈ আছে তো সবিশেষ মই আপোনালোকলৈ পঠিয়াম ত' কথাখিনি হ'ল আপোনালোকক মই দুটা ঔষধৰ নাম কৈ দিছোঁ আপোনালোকে এনেকুৱা ধৰণৰ যদি হেতাও পৰা বা ৰঙা পৰা বা পাতবিলাক ফুলি যোৱা হৈছে ৰঙা পৰাও হৈছে তো আপোনালোকে দুটা ঔষধ স্প্ৰে' কৰিব এটা হ'ল ইকা তাৰ লগত দিব আপোনালোকে চাইমন চাইমন আৰু ইকা দিয়াৰ লগে লগে কি হ'ব এই ৰঙালাও গছৰ পাতবিলাক হেতৰ পৰা আৰু ফুলি যোৱা বেমাৰৰ পৰা হাত সাৰিব পাৰিব তাৰ লগতে আপোনালোকে কি কৰিব লাগিব এনেকুৱা গছৰ গুৰিবিলাক চাফা কৰি ল'ব এয়া চাওক এনেকৈ চাফা কৰিব চাফা কৰি কিনে এইখিনি এই চাওক এইখিনিত চাৰিওফালে মাটিখিনি অলপ খান্দি ল'ব মিনিমাম আঠ ইঞ্চি দূৰত্বত খান্দি ল'ব খান্দি লৈ কিনে এইখিনিত অলপ গোবৰ থকা মাটি ধুনীয়াকৈ দি দিব দি দি আকৌ এনেকৈ আপোনালোকে ঢাকি ৰাখিব চাব কেইদিনৰ ভিতৰতে আপোনালোকৰ ৰঙালাও গছত ধুনীয়া ধুনীয়া ফুল ফুটিব আৰু ৰঙালাও লাগিবলৈ আৰম্ভ কৰিব আপোনালোকে আঢ়ৈ মাহ যোৱাৰ লগে লগে আপোনালোকৰ ৰঙালাও গছৰ ৰঙালা অলৰেডি চাব পাৰিব তো বন্ধুসকল এইটো হ'ল অৰ্জুনা এফ ওৱান হাইব্ৰীড ত' বহুত চাহিদা বেছি বজাৰত তো এই ধৰণৰ পদ্ধতি অৱলম্বন কৰিব তো বন্ধুসকল এয়া চাওক ইফালেও আছে গছবিলাক অলপ ৰঙা লাগিছে অলপ ৰঙা আৱৰণ হৈ গ'ল তাৰ কাৰণে আপোনালোকক মই যিখিনি ঔষধৰ কথা কৈ দিলোঁ সেই ঔষধবিলাক আপোনালোকে স্প্ৰে' কৰিব চাওক ইফালেও আছে তাৰমানে আলুখিনি উঠাই দিয়াৰ লগে লগে এই গছবিলাকত আমি যতন ল'ব পাৰিম এতিয়া আমি আলু উঠোৱাৰ সময় হ'লহি আলু যেতিয়া উঠোৱা শেষ হ'ব তেতিয়া এই গছবিলাকত আমি গোবৰৰ প্ৰয়োজন অলপ বেছি হ'ব দিবৰ কাৰণে খেতিত গোবৰ অলপ কম হৈছে আপোনালোকৰ খেতিত যিমান গোবৰ দিব সিমান আপোনালোকৰ গছৰ ৰঙালাও লাগিব আৰু গছবিলাক বেছিকৈ দৌৰিব ডাল অলপ বেছিকৈ গছৰ পৰা ওলাব ত' বন্ধুসকল এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ কাৰণে মোৰ চেনেলখন আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কাষত থকা বেলাইকণখন আপোনালোকে প্ৰেছ কৰিব যাতে মই এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপোনালোকৰ তাত মোৰ ভিডিঅ' ন'টিফিকেশ্যন গৈ পায় ত' বন্ধুসকল মই এইখিনি কৈ আজি ভিডিঅ' সমাপ্ত কৰিছোঁ ধন্যবাদ